নমস্কাৰ ফ্ৰেণ্ডছ, আজি লকডাউন খোলা দিয়া বুলি কথা এটা ওলাই আছে। তো চাওকচোন, এতিয়া ৰাইজ গোটেই ওলাই আহিছে গাড়ী মটৰ লৈ। টিভিটো দেখা পাই আছোঁ যে গুৱাহাটীত কিছুমান, বিশেষকৈ যোৰহাটৰখিনিত বহুত গাড়ী মটৰ লৈ ওলাই আহিছে। তো এতিয়া কথাটো হ'ল, চৰকাৰে প্ৰকাশ কৰাই নাই কি কি কাৰণত কি কি ঠাইত তাৰমানে শিথিলতা কৰা হ'ব, তো নিয়মখিনি প্ৰকাশ কৰাই নাই। এতিয়া 4:30 বজাত সেইটো মুখ্য সচিবে প্ৰকাশ কৰিব বুলি কৈছে। তো আৰু শিথিল কৰিলেও আমি এনেকুৱাকৈ ওলাই আহিব নালাগে, সেইটো আমাৰ কাৰণে বিপদজনক গোটেই সমূহীয়াভাৱে। তো ইয়াৰে এতিয়া আগতে ইয়াৰে আগৰ ভিডিঅ'টোত মই ফাইনেন্সিয়েলৰ কিছুমান টপিকৰ ওপৰত আলোচনা কৰিছিলোঁ। এটা ফাইনেন্সিয়েল টপিক মানে ইঞ্চুৰেঞ্চৰ ওপৰত, টাৰ্ম ইঞ্চুৰেঞ্চৰ ওপৰত এটা কথা আলোচনা কৰিছিলোঁ। তো এতিয়া কথা হ'ল, যদি ফাইনেন্সিয়েলি যদি অলপ সেই হ'ব লাগে, তেতিয়াহ'লে তাতে অকল টাৰ্ম ইঞ্চুৰেঞ্চটো ল'লে নহয়, আৰু বহুত ধৰণৰ কথা আছে। যেনে এটা পাৰ্চনেল ফাইনেন্স, এইটো বুজি পাব লাগে যে পাৰ্চনেল ফাইনেন্সটো কেনেকুৱা ধৰণৰ। তো এতিয়া পাৰ্চনেল ফাইনেন্স বহুত ধৰণৰ ছাবজেক্ট টপিক কিছুমান আছে, যেনে পাৰ্চনেল ফাইনেন্স, তাৰপিছত কেনেকৈ মানি ছেভ কৰি কেনে ইনভেষ্ট কৰিব পাৰি। গতিকে ইনভেষ্টৰ ওপৰতো এটা নলেজ লাগিব, ভালকৈ ইনভেষ্ট কেনেকৈ কৰিলে, ক'ত কৰিলে ভাল হয়, ইনভেষ্টৰ ওপৰতো এটা নলেজ লাগে। তাৰপিছত 3 নম্বৰ পইণ্টটো আহে, কম্পাউণ্ডিঙৰ বিষয়ে জানিব লাগে, কম্পাউণ্ডিংটো কি, কেনেকৈ কাম কৰে কম্পাউণ্ডিঙে। তাৰপিছত বিভিন্ন ধৰণৰ ইনকাম টাইপ আছে, তো ইনকাম টাইপবিলাকৰ বিষয়েও বুজাটো দৰকাৰ। ফাইনেন্স ছাবজেক্টটো জনাৰ আগতে ইনকাম টাইপখিনি বুজি পাব লাগে ভালকৈ। তো ইনকাম টাইপ 3 ধৰণৰ আছে, 3 ধৰণৰ ইনকাম টাইপ পায়। এটা হ'ল এক্টিভ ইনকাম, যিটো এক্টিভ ইনকাম এটা আছে, পেছিভ ইনকাম এটা আছে, পৰ্টফলিঅ' ইনকাম এটা আছে। তাৰপিছত এতিয়া ঠিক তাৰপিছত আছে আৰু মাৰ্কেট বাজেট মেকিং এটা আছে, বাজেট মেকিং কৰিব লাগে। তাৰপিছত ইমাৰ্জেঞ্চি ফাণ্ড, ইঞ্চুৰেঞ্চ পলিচি, তাৰপিছত ফাইনেন্সিয়েল প্লেনিং, এনেকুৱা বহুত ধৰণৰ টপিক আছে। তো আজি গোটেইটা টপিকটো কভাৰ নহয়, এইটো ছাবজেক্টটো বহুত ডাঙৰ ছাবজেক্ট এটা। তো মই ইয়াতে আজি এনেই ইয়াতে আপোনালোকৰ লগত ডিছকাছ এইটো বস্তু কথাটো শ্বেয়াৰহে কৰিছোঁ। জাষ্ট আজি বিশেষকৈ যিটো ইনকাম টাইপ মেইন, সেইটো বস্তু লাগে, ইনকাম টাইপটো দৰকাৰ, কেনেকুৱা ধৰণৰ ইনকাম টাইপটো জনা দৰকাৰ। যে ইয়াতে বহু ধৰণৰ ইনকাম টাইপ আছে, এই 3 ধৰণৰ আছে, এক্টিভ ইনকাম, পেছিভ ইনকাম আৰু পৰ্টফলিঅ' ইনকাম। এতিয়া এক্টিভ ইনকামটোতো জানেই, যিবিলাক আমি ধৰক আমি নিজে এক্টিভ হিচাপে আমি কাম কৰোঁ, কাম নকৰিলে ইনকাম নহয়, তেনেকুৱা ধৰণৰ ইনকামবিলাক কি বুলি কয়, এক্টিভ ইনকাম। আৰু পেছিভটো যিবিলাক আমি নিজে লাগি নাথাকিলেও হয়, যেনে ধৰক আমি দোকান এখন দিছোঁ, ভাড়াত দিছোঁ, তাৰ পৰা আমি ভাড়াটো পাই আছোঁ, সেইটো এটা পেছিভ ইনকাম। তো এনেকুৱা ধৰণৰ কিছুমান ইনকাম আছে। আৰু পৰ্টফলিঅ' ইনকামটো হ'ল যিবিলাক আমি ইনভেষ্ট কৰি কিনে পাওঁ, আমি বা শ্বেয়াৰ মাৰ্কেট বা মিউচুৱেল ফাণ্ড বা এনেকুৱা ধৰণৰ য'ত ইনভেষ্ট কৰি পাওঁ, সেনেকুৱা সেইবিলাক কয় পেছিভ, পৰ্টফলিঅ' ইনকাম। তো এনেকুৱা ধৰণৰ আৰু এটা বহুত দৰকাৰ ইঞ্চুৰেঞ্চৰ যিটো মই টপিক বুজাইছিলোঁ, তাৰ লগতে আৰু এটা বস্তু দৰকাৰ আছে, ইমাৰ্জেঞ্চি ফাণ্ডটো। তো ইমাৰ্জেঞ্চি ফাণ্ড মানে এতিয়া ইমাৰ্জেঞ্চি ফাণ্ডটো হ'ল, ইমাৰ্জেঞ্চি মানে বুজি পাইছে, ইমাৰ্জেঞ্চি মানে কি ধৰ কেনেকুৱা ধৰণৰ, যে যিবিলাক এনেকুৱা এটা ফাণ্ড বনাব লাগে যিটো ফাণ্ডত থোৱা পইচাখিনি আমাৰ ইমাৰ্জেঞ্চি সময়ত আমাৰ দৰকাৰ হয়। তো সেইটো কাৰণে আমি এটা একাউণ্টছ, ধৰক বেংকৰ একাউণ্টছ এটা খুলি থ'ব পাৰোঁ, তাতে আমি ইমাৰ্জেঞ্চি সময়ত ব্যৱহাৰৰ কাৰণে কিছুমান এমাউণ্ট এটা জমা কৰি থৈ দিব পাৰোঁ। তো সাধাৰণতে যিটো ফৰ্মুলা আছে ফাইনেন্সৰ মতে, ফাইনেন্সিয়েল যিটো এটা ফৰ্মুলা এটা আছে, যে সেইটো মতে আপোনাৰ দৰমহা যিমান, সেই দৰমহাটোৰ 6 মাহৰ দৰমহা একেলগে যদি থ'ব পাৰে, সেইটো ধৰক আমাৰ 20,000 টকা ধৰা দৰমহা, 20,000 টকা দৰমহা হ'লে 1,20,000 আপোনালোকৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ফাণ্ডত থাকিব লাগে, এইটো এটা ৰুল মতে। আৰু বেছি থাকিলে বেছি ভাল, কিন্তু তাতকৈ চাগে কম থাকিব নালাগে, কাৰণ আজিকালি খৰচ পাতিও বেছি হৈছে, অলপ বেছি থাকিলে বেছি ভাল। তো ইমাৰ্জেঞ্চি ফাণ্ড এটা খুব দৰকাৰ। বাকী টপিক মই গোটেই কভাৰ নকৰোঁ আজি, বেলেগ দিনা ভালকৈ ডিটেইলছ বুজাই দিম।
এতিয়া কথা হল এটা আপোনালোকে তো কব বলে ম কোনো ফাইনান্সিয়াল এক্সপার্ট নহয় বাকি কোনো হয় তো ম এক্সপার্ট নহয় ম জাস্ট মানে এটো স্টাডি কৰিছো এখিনিৰ ওপৰত আৰু ম অলপমান ফলো কৰিও আছো ম কিতাপৰ পৰা যিখিনি স্টাডি কৰিলো কিতাপৰ পৰা যিখিনি পালো সেইখিনিহে আপোনালোকৰ লগত শেয়ার কৰি আছো তো এখিনি মোৰ কথা নহয় এখিনি কিতাপৰে কথা কিতাপত আছে তো সেইকাৰণে ম এখিনি দৰকাৰী বুলি আপোনালোকৰ লগত শেয়ার কৰিলো আৰু আৰু ভাল ভাল এনেকৈ আছে আৰু কেইটামান টপিক আছে এই গোটেইখিনি টপিক একেলগে আৰম্ভ কৰিম এদিন এটা এটাকৈ আৰম্ভ কৰিম একেলগে কভাৰ কৰা দিগদাৰ হয় তো আজি ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আজি তো আপোনালোকে এতিয়া আপোনালোকৰ লগত এটা মোৰ এটা ৰিকুৱেষ্ট থাকিল যে যদিও কিছুমান দিশত আমাৰ অলপমান শিথিল কৰে আমি গোটেই কমপ্লিট ওলাই আহিব নালাগে এনেকৈ সেইটো আমাৰ কাৰণে বিপদজনক তো থাকক এনেকৈ ভাবি চিন্তি থাকিব আৰু তো আজি এইখিনি ইমানতে শেষ কৰিলোঁ ধন্যবাদ এতিয়া ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তো ধন্যবাদ।